গোৱালপাৰা জিলাৰ ৰংজুলি বনাঞ্চলিক কাৰ্যালয়ৰ অন্তৰ্গত যি আঠিয়াবাৰী আৰু যি দেওশিলা সংৰক্ষিত বনাঞ্চল আছে তাতে আজি দ্বিতীয় দিনৰ কাৰণে যি উচ্ছেদ অভিযান সেয়া চলি আমি দেখিবলৈ পাইছোঁ। আৰু দ্বিতীয় দিনাও এচ কে ভেটৰৰে এই যি চাপাত বাগানসমূহ বেদখলমুক্ত কৰি আছে বন বিভাগে। আৰু এনেধৰণে এতিয়া গোৱালপাৰা জিলাৰ যি সংৰক্ষিত একাংশ বনাঞ্চল আছে সেই বনাঞ্চলসমূহ বেদখল কৰি আছে একাংশ। ক'ৰবাত যদি ৰবৰ খেতি কৰিছে, ক'ৰবাত চাপাত খেতি কৰিছে, ক'ৰবাত আকৌ তামোল বাগান কৰিছে আৰু সেইসমূহ বাগান সেইসমূহ গছ কাটি তহিলং কৰিছে। কাৰণ জিলাখনত এতিয়া হাতী মানুহৰ সংঘাত তীব্ৰতৰ হৈ উঠিছে আৰু তাৰ পৰিপ্ৰেক্ষিতত এই বেদখলমুক্ত বেদখল হৈ থকা যিখিনি বনাঞ্চল আছে এই বনাঞ্চলসমূহ এতিয়া বেদখলমুক্ত কৰাৰ কাৰণে উঠি পৰি লাগিছে বন বিভাগে। আৰু যি সামগ্ৰিক দৃশ্য সেয়া মোৰ সহযোগী আপোনালোকক দেখুৱাব সামগ্ৰিক যি দৃশ্য প্ৰায় 25-30খন এক্সকাভেটৰে ইয়াতে যি উচ্ছেদ অভিযান সেয়া চলাই যোৱা আমি দেখিবলৈ পাইছোঁ। আৰু বহিৰাগত একাংশ লোকে এই চাপাত বাগান ইয়াতে গঢ়ি তুলিছিলে বুলি আমাৰ হাতত তথ্য আহি পৰিছে। আৰু বাহিৰা যিসকল লোক একাংশ লোকে গোৱালপাৰা জিলাত প্ৰৱেশ কৰি এনেধৰণে বনাঞ্চলসমূহ বেদখল কৰি কাৰ ছত্ৰছায়াত আচলতে এনেধৰণে বিশাল বিশাল যি ভূমি সেয়া বেদখল কৰি নিজৰ খেয়ালখুচিৰ মতে ইয়াতে এনেধৰণৰ চাপাত বিশাল বিশাল চাপাত বাগান সাজি উলিয়াবৰ কাৰণে সক্ষম হৈছিলে সেইটো ডাঙৰ প্ৰশ্ন হিচাপে উত্থাপিত হৈছে। কাৰণ সেই সময়তো বন বিভাগ আছিলে, সেই সময়তো প্ৰশাসন আছিলে, কি ধৰণে আচলতে প্ৰশাসনৰ চকুত ধূলি দি বন বিভাগৰ চকুত ধূলি দি ইয়াতে এই বিশাল বিশাল চাপাত বাগান নিৰ্মাণ কৰিবলৈ সৃষ্টি কৰিবলৈ সক্ষম হৈছিলে তাক লৈ কিন্তু যথেষ্ট প্ৰশ্নৰ উত্থাপন হৈছে। আৰু আজি দ্বিতীয়বাৰৰ কাৰণে এতিয়া এনেধৰণে দেখিবলৈ পাইছোঁ ইয়াতে 25-30খন এক্সকেভেটৰেৰে এই যি ভূমি বেদখলমুক্ত বেদখল হৈ থকা ভূমিসমূহ এতিয়া মুক্ত কৰাৰ কাৰণে বন বিভাগে যথেষ্ট প্ৰয়াস কৰিছে। আৰু আজি দ্বিতীয়টো দিন আৰু অহাকালিও এই যি উচ্ছেদ অভিযান সেই চলিব বুলি আমি জানিব পাৰিছোঁ। আৰু বনাঞ্চলিক বিষয়াগৰাকী আমাৰ সৈতে আছে, তেখেতৰ পৰা মই পোনে পোনে মন্তব্য ল'ব কাৰণে চেষ্টা কৰিম। একাংশ বনীয়া বহিৰাগত লোকৰ গোৱালপাৰাত প্ৰৱেশ কৰি আচলতে এনেকুৱা ধৰণৰ উচ্ছেদ বনাঞ্চল বেদখল কৰিছে আৰু সেইকাৰণে আচলতে হাতী মানুহৰ যিখন সংঘাত সমগ্ৰ ৰাজ্যৰ ভিতৰতে গোৱালপাৰা জিলাত তীব্ৰৰ পৰা তীব্ৰতৰ ৰূপ ধাৰণ কৰিছে। দাদা, যিহেতু আজি কিছু বছৰ আগৰ পৰা আমাৰ এই বনভূমিবিলাক বেদখলমুক্ত হৈ আছে, বেদখল কৰিয়েই আছে, গতিকে এই বেদখলকৃত আমি যিটো বনভূমি সেইটো উচ্ছেদ কৰাৰ কাৰণে আমি আৰম্ভ কৰিছোঁ অভিযান। আৰু এই উচ্ছেদ অভিযান তিনিদিন চলিব, তিনিদিনৰ ভিতৰত আমি প্ৰায় 200 হেক্টৰ মাটি উচ্ছেদ কৰিম বুলি ভাবিছোঁ। ইয়াত আঠিয়াবাৰী আৰু দেওশিলা বনাঞ্চল এই দুখন বনাঞ্চলত মেইনলি আমাৰ হাতী থকা ঠাই, গতিকে হাতী আৰু মানুহৰ যিটো সংঘাত এই হাতী আৰু মানুহৰ সংঘাতৰ কাৰণে গোৱালপাৰা জিলাত যিটো ত্ৰাসৰ সৃষ্টি হৈ আছে এই হাতী আৰু মানুহৰ সংঘাতৰ বন্ধ কৰাৰ কাৰণে আমি চেষ্টা কৰিছোঁ আৰু নিশ্চয় এই ক্ষেত্ৰত সফল হ'ম বুলি ভাবিছোঁ। মূলতেতো এইবাৰ বনাঞ্চল আছিলে, ইয়াতে হাতীয়ে বিচৰণ কৰিছিলে, কিন্তু এই বাগানবোৰ হোৱাৰ ফলত চাগে ইয়াতে হাতী আহিব নোৱাৰে, যাৰ ফলত জনাঞ্চলত হাতী প্ৰৱেশ কৰিব। নিশ্চয় নিশ্চয়, যিহেতু আপোনাৰ বনাঞ্চলসমূহ বেদখল কৰি লৈছে, গতিকে ইয়াত হাতী থকাটো প্ৰায় নোহোৱা হৈছে। যিহেতু সাধাৰণ যিবিলাক মানুহে এই অঞ্চলসমূহ দখল কৰি লৈছে তেওঁলোকে ইয়াত হাতী আহিলে হাতীবোৰ বাহিৰলৈ পঠাই দিয়ে বা আমাৰ ওচৰৰ ঠাই মেঘালয়লৈকে পঠাই দিয়ে। আৰু মেঘালয়ত গ'লেও বা কি হ'ব, তেওঁলোকে আকৌ নিশ্চয় ইয়ালৈ উভতি আহিবলগীয়া হয়, গতিকে তেওঁলোক ইয়ালৈ উভতি আহিব নোৱাৰি জনঞ্চলৰ মাজেৰে অন্যান্য জনঞ্চললৈ গুচি যায় আৰু সেইকাৰণে হাতীয়াৰ মানুহৰ সংঘাত সৃষ্টি হৈছে। দেখিবলৈ পাইছে প্ৰথমে আমি 500 বিঘা ভূমি প্ৰায় জলেশ্বৰত বেদখলমুক্ত কৰিছে বন বিভাগ আৰু প্ৰশাসনে, আৰু তাৰপিছত দ্বিতীয়বাৰৰ কাৰণে ইয়াতে চলিছে। গতিকে পৰৱৰ্তী সময়ত উচ্ছেদ অভিযান এনেকৈ চলি যাব নিশ্চয়কৈ? নিশ্চয় নিশ্চয়, আমাৰ এই 200 হেক্টৰ ভূমি যেতিয়া আমি উচ্ছেদ অভিযান সফলভাৱে সমাপ্ত কৰিব পাৰিম, তাৰ পিছতে আমি আকৌ নিশ্চয় এনেকুৱা ধৰণৰ বা য'ত মানে বেদখলমুক্ত বেদখলকৃত চলি আছে তাত অভিযান চলোৱাৰ কাৰণে আমি চেষ্টা কৰিম। নিশ্চয়কৈ গোৱালপাৰা জিলাবাসীৰ প্ৰতিগৰাকী লোকে আচলতে সেইটো কথা অনুভৱ কৰে যে গোৱালপাৰা জিলাত বনাঞ্চল সংকুচিত হৈ আহিছে, হাতীৰ বাসস্থান কমি আহিছে আৰু যাৰ ফলত আচলতে হাতীয়ে বনাঞ্চল এৰি এতিয়া জনাঞ্চলত প্ৰৱেশ কৰিব লৈছে। আগতে নিশা হ'লে হাতী গাঁৱত প্ৰৱেশ কৰিছিলে, কিন্তু এতিয়া দিনৰ ভাগতে হাতীবিলাকে মুক্ত বিচৰণ কৰে গাঁও অঞ্চলত আৰু তাৰ পৰিণতি আচলতে এনেধৰণে বনাঞ্চলসমূহ বেদখল হৈ থকাৰ ফলতে এনেধৰণে জনাঞ্চলত প্ৰৱেশ কৰিব লৈছে। আৰু ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে 200 হেক্টৰ ভূমিৰো অধিক ভূমি এনেধৰণে উচ্ছেদ কৰা হৈছে আৰু বেদখলমুক্ত কৰিব বন বিভাগে। আৰু ইয়াৰ পিছতো যিসকল ভূমি বেদখল হৈ আছে সংৰক্ষিত বনাঞ্চল, সেইসমূহ বনাঞ্চলো অতি সোনকালে উচ্ছেদ চলাই বেদখলমুক্ত কৰিব বুলি বনাঞ্চলিক বিষয়াগৰাকীয়ে জানিবলৈ দিছে।